আপুনি আপুনি তামুল কেখন খায় আৰু লিপষ্টিক কিমান খানে ও ও দাদা কিবা কব নেকি নকও মই শুনিয়ে আঙ্গুলটা হ'ব পাৰে আঙ্গুলটা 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 মানে আমাৰ একট্ৰেছ আঙ্গুলটা হ'ব পাৰে ছোৱালী ফল থলে খৰালি আঙ্গুলটা কেৱল খৰালিতে থাকে নেকি অঁ নাচিকত হয়তো আঙ্গুলটা মানে আমাৰ বিধায়িকা আঙ্গুলটা একদম ডাইৰেক্ট গুচি গ'লগৈ একদম বেলেগ এখন জগতলৈ বাপৰে গুৱাহাটীৰ আদাবাৰীত এইসকল লোকক লগ পাই আমি আকৌ আহি গ'লোঁ এখন নতুন জিলালৈ সেয়া হৈছে নগাঁও জিলা অসমৰ মধ্যমণি নগাঁৱত উপস্থিত আছোঁ ভিডিঅ' জাৰ্নেলিষ্ট জ্যোতিষ শইকীয়াৰ সৈতে মই পাপু এক্সকিউজ মি এই বিশেষ অনুষ্ঠানৰ জৰিয়তে ব'লক আগবাঢ়ি যাওঁ নগাঁৱত এইবাৰ কাক লগ পাওঁ বাইদেউ এক্সকিউজ মি নমস্কাৰ ক'ৰ পৰা আহি আছে আপুনি মই আজি নগাঁৱলৈ আহিলোঁ পটককৈ আপোনাৰ ঘৰ ক'ত চকৰি গাঁৱত আৰু ক'ত আহি আছে এতিয়া কামত কামত আৰু এই সময়কণ যেতিয়া বেলিটো লহিয়ে গুচি যায় আবেলি সময় আহে এই সময়কণত অকণমান খোজকাঢ়ি ওলাই আহি বজাৰলৈ বুলিয়েই হওক নাইবা বিভিন্ন কামতে হওক আহি কেনেকুৱা লাগে বাৰু প্ৰথমতে আপোনাৰ নামটো জানিম পৰিচয়টো মোৰ নাম ৰঞ্জু তামুলী ৰঞ্জু বাইদেউ আৰু তোমাৰ নাম বিদিশা বৰা বিদিশা আৰু ৰঞ্জু বাইদেউক আমি লগ পাইছোঁ প্ৰিয় দৰ্শক আমি এইখিনিতে এটা সুধি দিব বিচাৰিছোঁ সহজ প্ৰশ্ন যিটো প্ৰশ্ন বাইদেউৱে যদি দি দিব পাৰে উত্তৰ তেনেহ'লে দি দিব পাৰে এক্সকিউজ মি চাইছে চাগে আপুনি চাইছে ন আজি কেনেকুৱা লাগিল পটককৈ পাই পেলাই ভালেই লাগিছে ভাল লাগিছে ন আচ্ছা এতিয়া মই কি সুধি দিম বাইদেউক ৰঞ্জু বাইদেউক ৰঞ্জু বাইদেউ পানী বুলিলে আমাৰ মাছ থাকে হয়নে নহয় পানীত মাছ থাকে আৰু জংঘল থাকিলে কি থাকে বাঘ থাকে হয়নে এতিয়া মোৰ প্ৰশ্নই কৈছে যে পানী আছে কিন্তু মাছ নাই আৰু জংঘল আছে কিন্তু বাঘ নাই ক'ত হ'ব পাৰে যোনে ক'ব পাৰে দিম উপহাৰ পানী আছে মাছ নাই জংঘল আছে বাঘ নাই নাৰিকল হ'ব লাগে নাৰিকল হ'ব লাগে তুমি কিবা ভাবিছা নেকি নাই বাবা আমাৰ দাদাসকলে ভাবিছা নেকি নগাঁৱৰ আহক ওচৰলৈ মই ঘৰৰ ওচৰলৈ আহক এইবিলাক আগ্ৰহী মানুহ মোৰ ভাল লাগে এইবিলাকক লগ পাই কি নাম আপোনাৰ লক্ষণ দত্ত লক্ষণ দা আৰু আপোনাৰ জ্যোতি শইকীয়া কি হ'ব পাৰে বাৰু পানী আছে মাছ নাই জংঘল আছে বাঘ নাই কি হ'ব পাৰে নাৰিকল নাৰিকল কিয় নাৰিকল হ'ব পাৰে নাৰিকলৰ ভিতৰত পানী আছে পানী আছে আৰু বস্তুটো মানে গছতে হৈছে জংঘলত হৈছে জংঘলত আছে বাইদেউ কিয় হ'ব পাৰে নাৰিকল পানী আছে মাছ নাই পানী নাৰিকলত পানী থাকে তাত জংঘল যিখিনি তাৰ জাবৰখিনি তাত বাঘটো তাত থাকিব নোৱাৰি আৰু বাঘটো থাকিব নোৱাৰে সেই জংঘলত চকৰি গাঁৱৰ বাইদেউৱে মানে মোৰ চকৰি গৈছে নেকি ঘূৰাই গৈছে নেকি কেলে মোৰ ঘূৰাব ন একদম সম্পূৰ্ণ শুদ্ধ উত্তৰ দিছে আপুনি এইটোৱে হৈছে নাৰিকল আৰু বাইদেউক দিব লাগিব এটা উপহাৰ বাইদেউৰ পৰা প্ৰথমতে নাৰিকল বুলি পাইছোঁ আৰু বাইদেউক মই আছাম টক্সৰ এই বিশেষ উপহাৰটো দি দিব বিচাৰিছোঁ আৰু হাত চাপৰ বজাই আৰু নগাঁও তেনেদৰে আহি বাইদেউক এনেকৈ দি ভাল লাগিলে বাইদেউ এক্সকিউজ মি দেখিছে নাই লাও পুলি লৰাই ৰুলোঁ ৰুলোঁ লৰাই অলপ প্ৰেক্টিছ কৰে নে কেতিয়াবা নকৰোঁ কিন্তু চাওঁ চালে মানে আকৌ নিজে নিজে আকৌ গাবলৈও বিচাৰোঁ দেই নোৱাৰোঁ আৰু এবাৰ এবাৰ এতিয়া লাইভলি এবাৰ যত্ন কৰি দিব বাইদেউ লাও পুলি লৰাই ৰুলোঁ ৰুলোঁ লৰাই ৰফা লাও পুলি লৰাই ৰুলোঁ ৰুলোঁ লৰাই লফা লাও পুলি লৰাই ৰুলোঁ ৰুলোঁ লৰাই লফা নগাঁৱৰ মানুহে ৰটো খুব কমকৈ কয় বুলি কয় ন এই আমাৰ কি নাম কৈছিলা আপোনাৰ ছোৱালী বিদিশাই কৈ দিব এবাৰ লাও পুলি লৰাই ৰুলোঁ ৰুলোঁ লৰাই লফা লাও পুলি লৰাই ৰুলোঁ ৰুলোঁ লৰাই লফা হৈছে পাৰিছে খৰকৈ পাৰিবা নেকি এবাৰ লাও পুলি লৰাই ৰুলোঁ ৰুলোঁ লৰাই লফা যত্ন কৰিলে পাৰিব ন ধন্যবাদ জনাইছোঁ আমি প্ৰথম প্ৰশ্নৰ শুদ্ধ উত্তৰ বাইদেউক দিলোঁ আৰু বাইদেউক ধন্যবাদ জনাইছোঁ আমি আগবাঢ়ি গৈ থাকিম এইবাৰ নগঞা কাক লগ পাওঁ দাদা কি কি কিনিলে বজাৰ মই সুধিম বাৰু মানে বেছি নহয় সৰু সুৰা বজাৰ কৰিছোঁ ঘৰুৱা ঘৰুৱা বজাৰ মিঠাই কিনিছে নেকি মিঠাই তেনেকুৱা কিনা নাই মই এটা সহজ প্ৰশ্ন সুধি আছোঁ মানে বাদক প্ৰশ্নটো শুনাৰ আগত আমি সকলোকে কৈ ল'ব বিচাৰিছোঁ এই প্ৰশ্নটো উত্তৰ যোনে দিব পাৰে মোৰ ধুনীয়া এটা উপহাৰ আছে মানে এই উপহাৰটো দি দিম অভিমান না যত্ন কৰিবা ঠিক আছে বাৰু ৰেডি আচ্ছা মুখ আছে জিভা নাই পেট আছে কিন্তু পেটু নাই অভিমানে পাৰিব লাগে প্ৰথমতে মোক সুধি লওঁ কি আছে মুখ আছে জিভা নাই মানুহৰ মুখ আছে জিভা থাকে হয় নহয় হয় আৰু পেট পেটু থাকে এতিয়া মই কৈছোঁ যে মুখ আছে জিভা নাই পেট আছে পেটু নাই কি হ'ব পাৰে দাদাৰ ওচৰলৈ আহিম আৰু যোনেই পাৰে তেওঁকে দিম দাদাই যত্ন কৰিব মনত পৰা নাই এতিয়া মনত পৰা নাই আৰু কোনোবাই পাৰিব নেকি ওচৰলৈ আহ ওচৰলৈ আহ অভিমান নাই আহা কি ক'লা কলহ কলহ আৰু কিয় কলহ
তার পেটটো আছে তাছে পেটটো একো নাই ভিতর মুখখন আছে তা জিবা নাই কি নাম তোমার আমিনুল হক আমিনুল ধুনিয়া একদম সম্পূর্ণ শুদ্ধ উত্তর দিছে আমিনুল ধন্যবাদ বহুত ধন্যবাদ শুদ্ধ উত্তর দিছে আমিনুলক দি দিব লাগিব এটা উপহার বাইদ এটা প্রশ্ন সুধিলো হ্যাঁ আমিনুল প্রশ্নটো হয়েছে মানে মুখ আছে জিভা নাই পেট আছে পেটু নাই এই উত্তরটো আমার আমিনুরে দিছে এটা হাত চাপৰি বজাই দিব লাগে এটা উপহার দি দিম এইটো উপহার আমিনুরক দি দিম আর তারপর এইটো উপহার আমিনুরক দিছে এটা হাত চাপৰি বজাই দিব উত্তরটো কি বার কৈছে আপনি ভাব জানিছে না বাইদেউ জানে কল সম্পূর্ণ শুদ্ধ উত্তর আর অভিমান নাই খুব ধুনিয়া গান গায় অভিমানা অভিমানা সরু কিবা এটা গাই দিয়া অকমান তেরে উঙ্গলিও সে ঝাউলছে কই টোহ টোহ না লাগে কিসি তরহ গির হায় সুলছে হে রোম রোম এক তারা জো বাদলো মে সে গুজরে এ মোহ মোহ কে ধাকে তেরে উঙ্গলিও সে ঝাউলছে কই টোহ টোহ না লাগে কিসি তরহ গির হায় সুলছে তোমন এটা হাত চাপৰি আৰু এখিনিতে আৰু এটা প্ৰশ্ন এটা উপহাৰ মই দিম এবাৰ বাইদেউ সকলক দিম দেই সকলে লাষ্ট প্ৰশ্ন এখিনিত যত্ন কৰিব যে বজালে বাজে কি বস্তু কথা কৈছো দেই বজালে বাজে পানীত থাকে বেচিলে টকা পায় ভাঙি দিলে একো নাই বজালে বাজে পানীত থাকে বেচিলে টকা পায় কিন্তু ভাঙি চালে একো নাই বজালে বাজে পানীত থাকে বেচিলে টকা পায় ভাঙি চালে একো নাই শঙ্খ নেকি শঙ্খ শঙ্খটো নেকি নহয় মোক এটাই লাগে শঙ্খ নেকি নহয় শঙ্খ নেকি শঙ্খ নেকি নহয় শঙ্খ শঙ্খয়ে শঙ্খয় হৈছে সম্পূৰ্ণ শুদ্ধ উত্তৰ বাইদেউৰ নামটো কি আপুনি কি কৰে কিবা প্ৰফেচনৰ লগত গৃহিণী আপুনি ন কিন্তু আপুনি ধুনীয়াকৈ আপুনি উত্তৰবোৰ জানে ভাল লাগিছে আপোনাক লগ পাই শংখ শংখটো কিয় বুলি ভাবিলে আপুনি নহয় মানে এইটো ভাঙিলেতো ভিতৰত একো নাথাকে হয়নে বাইদেউ হয়নে বাইদেউ আপুনি তামোল কেইখন খায় আৰু লিপষ্টিক কিমান খানে মন গৈছে নে বাৰু তামোল খাওঁ তামোল খায় আৰু লিপষ্টিকো খানে আপোনাৰ প্ৰব্লেম নহয় আৰু একদম ভিতৰে বাহিৰে একেই ৰং একেই আচ্ছা বাইদেউৱে উপহাৰ এটা পাব আৰু হাত চাপৰি বজাই দিব সকলে হাত চাপৰি বজাই দিব এইটো উপহাৰ বাইদেউক দি দিছোঁ এইটো উপহাৰ কেনেকুৱা লাগিল বাইদেউ ভাল লাগিল ভাল লাগিল আৰু বাইদেউৱে তামোল খায় যিহেতু বাইদেউৱে মোক এতিয়া কৈ দিব লাও পুলি লৰাই ৰুলো ৰুলো লৰাই লফা ধুনীয়াই কৈ দিব চেলেঞ্জ বাইদেউ পাৰিবই পাৰিম পাৰিম কিয় নোৱাৰিব পাৰিব আপোনাৰ ঘৰ ক'ত বাইদেউ মোৰ ৰত্নপুৰত ৰত্নপুৰ নগাঁও এবাৰ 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 লাহে লাহে কৈ চাওকচোন পাৰিম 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 মই কোৱাহে নাই মই অলপ ফিউজ আছোঁ তুমি কোৱাৰ কাৰণে ফিউজ আছোঁ হয় নেকি হয় ঠিক আছে এবাৰ এবাৰ বাইদেউ পাৰিবই গ'লে এবাৰ এবাৰ কৈ দিব লাও পুলি লৰাই ৰুলো ৰুলো লৰাই লফা লাও পুলি লৰাই ৰুলো খুব ষ্টাইলত কৈছে নাই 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 কোৱা ভালকৈ কৈছোঁ ধন্যবাদ জনাইছোঁ আৰু সকলোকে এনেদৰে লগ পাই নগাঁৱলৈ আহিলোঁ আজি এইটো কাৰণে ওলাই আৰু অভিনন্দনক ধন্যবাদ জনাইছোঁ আৰু বাইদেউসকলক ধন্যবাদ জনাইছোঁ আমি আগলৈ আগবাঢ়ি যাওঁ কাক লগ পাওঁ এবাৰ আৰু আমি বিভিন্নজনৰ মনৰ খবৰেৰে আমি বুটলিম এক্সকিউজ মিৰ এমুকুৰা হাঁহি ধন্যবাদ দাদা কি কিনিলে অঁ মই আম ল'লোঁ আম ল'লে আৰু নমস্কাৰ প্ৰথমতে স্বাগতম জনাইছোঁ মই এক্সকিউজ মিলে বিশেষভাৱে আজি নগাঁৱলৈ গুচি আহিলোঁ আপোনালোকক লগ কৰিবলৈ এতিয়া বজাৰ কৰি এইকণ সময়ত কেনেকুৱা লাগে বিশেষকৈ ফল মূল কিনা সময় আৰু ন এইকণ সেইটো সময় ভাল ফল মূল কিনা সময় ক'ত ঘৰ আপোনাৰ দাদা মোৰ আচলতে অৰিজিনেল ঘৰ গুৱাহাটীত গুৱাহাটীত হয় ইয়াতে মই আলু আহিছোঁ আচ্ছা পৰিচয়টো জানিম আপোনাৰ মোৰ নাম সঞ্জয় নাথ সঞ্জয় নাথ আদাবাৰী মালিগাঁও আদাবাৰীত মোৰ ঘৰ মই আদাবাৰীৰ পৰা আহি পেলাই এইখিনি পালোঁ সেইটো কাৰণে চাগে আদাবাৰী মানুহ লগ পালোঁ গতিকে এই দীঘলীয়া যাত্ৰাটোত আপোনাক লগ পাই ভাল লাগিলে নাম থলে ছোৱালী ফল হ'ল খৰালি কি হ'ব পাৰে ফল ফল কিনি থকাৰ কাৰণে সুধিছোঁ দেই নাম থলে ছোৱালী ফল হ'ল খৰালি খৰালি দিনত হ'ল আৰু নাম থলে ছোৱালী ডালিমেই হ'ব ডালিম মই কৈ দিওঁ ইয়াত নাই দেখা মই ইয়াত দেখা নাই নাম থলে ছোৱালী ফল হ'ল খৰালি ইয়াত মই দেখাই পোৱা নাই কি হ'ব পাৰে বেদানা
বেদনা ডালিম বলে কয় ডালিমটো নহয় ডালিমটো নহয় কিবা আৰু বেলেগ নাম থলে সোৱালী ডালিম ডালিমটো কেউ বেলেগ এটা হ'ব অ ফল হ'ব কি ফল হ'ব কমলা হ'ব কমলা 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 দাদা কিবা কব নেকি নকও মই শুনিয়ে আঙুলটা হ'ব পাৰে আঙুলটা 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 মানে আমাৰ একটেছ আঙুলটা হ'ব পাৰে সোৱালী ফল থলে খৰালি আঙুলটা কেৱল খৰালিতে থাকে নেকি অ নাসিকত হয়তো আঙুলতা মানে আমাৰ বিধায়িকা আঙুলতা একদম ডাইৰেক্ট গুচি গ'লগৈ একদম বেলেগ এখন জগতলৈ বাপৰে দাদাই কিবা হৈছে বাৰু মই চাইহে আছোঁ কম মই পিছত কম পিছত কম কিমান সময় পিছত কব মই ৰৈ দিম আৰু মই চাই আছোঁ ৰৈছোঁ অলপ আচ্ছা মই ক'ব লাগিব যে নাম থলে ভাল লাগিছে আপোনাক চাই ভাল লাগিছে ভাল লাগিছে না ইউ আৰ লুকিং গুড গ্ৰেট থেংক ইউ দাদা সকলোৰে উত্তৰকেইটা শুনি লৈছোঁ দাদাই কি ক'লে আঙুলতা মানুহ হৈ গ'লগৈ আৰু আৰু এওঁ কি ক'লে কমলা কমলা আৰু দাদাই কিবা ক'ব নেকি অকণমান একো নকয় মৌচম্বী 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 খৰালি দিনত হোৱা কথা কৈছোঁ খৰালি দিনত বাইদেউ কিবা এটা কৈ আছে কৈ দিয়ক একো নাই কি ক'লে গাড়ীৰ ভিতৰত বহি এক্সকিউজ মি উত্তৰ মই কৈ দিব লাগিব যে এই উপহাৰটো কাক দিম এতিয়া মই এওঁৰ নামটো সুধি লওঁ কি নাম আপোনাৰ আব্দুল জলিল এফালে ঘূৰি আহা ফল বেচা ল'ৰাজনৰ নামটো আব্দুল আব্দুল জলিল আব্দুলে মোক ক'লে যে কি ক'লে উত্তৰটো কমলা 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 কিয় কমলা এটা আইডিয়াত কৈছোঁ মই খৰালি দিনত হয় আৰু কমলা মানে ছোৱালীৰ নাম বুজায় আব্দুলক মই এইটো দি দিম এটা হাত চাপৰি বজাই দিওঁ শুদ্ধ উত্তৰ আব্দুল আৰু আব্দুলক ধন্যবাদ জনাইছোঁ এই ফল বেচা কাৰণে পাৰিলে নে বেলেগ কাৰণে পাৰিলে মই নাজানো কিন্তু এইসকলৰ থাকে এক তীক্ষ্ণ বুদ্ধি এওঁলোকে যদিও চহা আমাৰ জীৱনৰ লগত থাকে বিভিন্ন পৰিশ্ৰম কৰি খায় ন তথাপি ভাল লাগিলে লগ পাই আৰু এইখিনিতেই নগাঁৱলৈ আজি আহিছোঁ এক্সকিউজ মি লৈ তাৰ কাৰণে আব্দুলক ধন্যবাদ আৰু এইসকল দাদাৰ উপস্থিতিত আৰু এটা সুধি দিম প্ৰশ্ন যিটো প্ৰশ্নৰ উত্তৰত মই দি দিম এটা বিশেষ উপহাৰ এইটো উপহাৰ আছাম ডক্টৰ এইটো কোনে পিন্ধিব পাৰে দাদাসকলৰ ভিতৰত দেই বছৰত আহে মাহত যায় দিনত নেখায় ৰাতি খায় কোনে পাৰিব পাৰে এইটো বছৰত আহে মাহত যায় দিনত নেখায় ৰাতি খায় এইটো কোনে পাব আছাম ডক্টৰ সচতা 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 সচাকামী সচতা নচচাকামী সচতা সচতাকামী সচতাকামী ভাইটিয়ে এইটো হয়তো পিন্ধিব নোৱাৰিব এইটো অকণ ডাঙৰ চাইজৰ হ'ব পাৰিব নেকি বেজি হ'ব নেকি বেজি বেজি হ'ব নেকি বাইদেউ মনত কিবা সেইটো চিলাই কৰা বেজিটো চিলাই কৰা বেজিটো